গুড মৰ্নিং বন্ধু বান্ধৱীসকল শিক্ষাৰ্থীসকলৰ বাবে আজি ভাল খবৰ 2020ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আজি ফলাফল ঘোষণা কৰিব 9 বজাত তো এনেদৰে আপোনালোকে সহজতে চাই ল'ব পাৰিব এই ভিডিঅ'টো চোৱাৰ পিছত যদি আপোনালোকৰ কিবা লিংকৰ অসুবিধা হৈছে মই এই ভিডিঅ'ৰ তলত 8টা লিংক দি দিছো তাতে আপোনালোকে এটাৰ পিছত এটাকৈ আপোনালোকে নিজৰ ৰিজাল্টটো চাই ল'ব পাৰিব তো কেনেদৰে ৰিজাল্টটো চাব মই আপোনালোকক এই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ জনাই দিম আগতে আপোনালোকে ভিডিঅ'টো চোৱা তাৰ পিছতে আপোনালোকে লিংকবোৰত ক্লিক কৰি নিজৰ ৰিজাল্টটো চাই ল'ব পাৰিবা তো নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম কুলজিত আৰু আপোনালোকক সকলোকে স্বাগতম জনাইছো আপোনালোকৰে মৰমৰ চেনেল তথা ভিডিঅ'টি লৈ বন্ধু বান্ধৱীসকল আপোনালোকে কোনো বেলেগৰ ৱেবছাইটত যায় আপোনালোকৰ ৰিজাল্টটো চাব নালাগে ডাইৰেক্ট মই আপোনালোকক লিংকত গৈ আপোনালোকক কেনেদৰে ৰিজাল্টটো চাব মই ষ্টেপ বাই ষ্টেপ দেখাই দিম তো ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছো বন্ধু বান্ধৱীসকল আপোনালোকক মই এই পেজখনৰ ডাইৰেক্ট লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ যিটো প্ৰথম লিংক আপোনালোকে দেখিছে ফাৰ্ষ্ট লিংক বুলি দিয়া আছে সেই লিংকটোত ক্লিক কৰাৰ পিছত এনেকুৱা এখন এণ্টাৰ পেজ খোল খাব ইয়াতে লিখা আছে আসাম ক্লাছ 10 ৰিজাল্ট 2020 ৰিজাল্ট ডেট দিয়া আছে 6 জুন অৰ্থাৎ আজিৰ তাৰিখ ৰাতিপুৱা 9 বজাত ইয়াতে আপোনালোকে তলত যাব তলত গৈ দেখিব বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন আসাম বাবুনি মেডাম গুৱাহাটী 78102 1 এইটো দেখিব তাৰ পিছত আপোনালোকে ইয়াত তলতে দেখিব আপোনালোকে নিশ্চয় দেখিছে এন্টাৰ ইয়াৰ ৰোল তাৰ পিছত এন্টাৰ নং এন্টাৰ কেপচা ইয়াতে আপোনালোকৰ যেটো B20 ইটো আপোনালোকে সিলেক্ট কৰি ল'ব তো মই সিলেক্ট কৰি লৈছো এইখিনি তাৰ পিছত মই আপোনালোকক নেক্সট প্ৰসেসখিনি জনাই আছো ৰোল নাম্বাৰটো লিখি দিছো তাৰ পিছত ইয়াতে এন্টাৰ যেটো নং আছে সেই নংটো বহাই দিছো তাৰ পিছত এই কেপচাটো আপোনালোকৰ তাত বেলেগ বেলেগও আহিব পাৰে তো আপোনালোকে এই কেপচাটো ভালদৰে চাই ইয়াতে বহাই দিব তাৰ পিছত যেটো আপোনালোকে দেখিছে গেট ৰিজাল্ট বুলি আছে তলতে আপোনালোকে নিশ্চয় দেখিছে ইয়াতে টিপি দিয়াৰ পিছত আপোনালোকৰ ৰিজাল্টটো আপোনালোকৰ মোবাইলৰ স্ক্ৰিনত শ্ব' হ'ব তো মই ইয়াতে টিপি দিছো আপোনালোককো মই দেখাই আছো তাৰ পিছত বন্ধু বান্ধৱীসকল আপোনালোকৰ আগত ইয়াতে ওলাব আপোনালোকে চাব পাৰে ৰোল নাম্বাৰ ইয়াতে ওলাব তাৰ পিছত ইয়াতে হাই স্কুলখনৰ নাম ওলাব তাৰ পিছত ইয়াতে টেন্ডিকজনৰ নাম ওলাব তাৰ পিছত আপোনালোকৰ ৰিজাল্টটো চাবলৈ হলে আপোনালোকে তলত যাব তলত গৈ আপোনালোকে দেখিব ইয়াতে টোটেল মাৰ্ক দিয়া আছে 370 মাৰ্ক দিয়া আছে ইয়াতে ৰিজাল্ট হৈছে ফাৰ্ষ্ট ডিভিজন অৰ্থাৎ এই ছাত্ৰীজনে ফাৰ্ষ্ট ডিভিজন লাভ কৰিছে তো আপোনালোকে এনেদৰে আপোনালোকৰ ৰিজাল্টটো চাই ল'ব পাৰে আৰু আপোনালোকে কোনটো সাবজেক্টত কিমান পাইছে এছামিছত কিমান পাইছে ইংলিছত কিমান পাইছে গণিতত কিমান পাইছে সাধাৰণ জ্ঞানত কিমান পাইছে সমাজ বিজ্ঞানত কিমান পাইছে আৰু হিন্দীত কিমান পাইছে ইয়াতে মাৰ্কবোৰ দিয়া থাকিব তো আপোনালোকে অতি সহজতে এনে ধৰণে আপোনালোকৰ ৰিজাল্টটো চাই ল'ব পাৰে তো বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টো চাই ভাল পালে এটা ইয়াতে ডাঙৰকৈ লাইক কৰি দিব আৰু চেনেলটি সাবস্ক্ৰাইব কৰিব কাষত যেটো বেল আইকন আছে সেইটো দবাই থৈ অল নটিফিকেশন অন কৰি থৈ দিব আৰু যিসকলে এনেদৰে চাব নোৱাৰে তেওঁলোকক মই চাই দিম যদিহে আপোনালোকে চাব নোৱাৰে যদিহে আপোনালোকৰ কিবা লিংকৰ প্ৰবলেম হৈছে তেতিয়াহলে মোক এই ভিডিঅ'টো তলত গৈ কমেন্ট কৰি জনাব মই আপোনালোকৰ কমেন্টবোৰ চাই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ধন্যবাদ বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত আজিলৈ বাই জয় আই অসম।